মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ অষ্টম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ 7 নম্বৰ অধ্যায় ঘন আৰু ঘনমূল নামৰ যিটো অধ্যায় আছে, সেই অধ্যায়টিৰ অনুশীলনী 7.1ৰ অংকবোৰ লৈছোঁ। আৰু আজিৰ ভিডিঅ'ত তোমালোকৰ অনুশীলনী 7.1ৰ এই 4 নম্বৰ অংকখিনি কৰিম। ইয়াৰ আগৰ ভিডিঅ'সমূহত 1, 2 আৰু 3 এই অংকখিনি কৰা হৈছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে এই অংকখিনি বুজি নাই পোৱা বা যদি কৰিব পৰা নাই, তোমালোকে আগৰ ভিডিঅ'সমূহ চাব পাৰিবা। তাৰ লিংক এই ভিডিঅ' ডেচক্ৰিপশ্যনত দিয়া আছে। আৰু যদি কোনোবাই ডেচক্ৰিপশ্যন বক্সৰ পৰা লিংক উলিয়াই ভিডিঅ' চাব নাজানা, তেন্তে মোক 7086618134 নম্বৰটোত হোৱাটছআপ কৰি দিবা, তোমালোকক মই নিৰ্দিষ্ট ভিডিঅ' দি দিম। এতিয়া তোমালোকে 4 নম্বৰ প্ৰশ্নটো লৈছোৱা। তোমালোকৰ 4 নম্বৰত দিছে, আটাইতকৈ কি সৰু সংখ্যাৰে তলৰ সংখ্যাবোৰক পূৰণ অথবা হৰণ কৰিলে এটা ঘন সংখ্যা পাম। প্ৰশ্নটো বুজি পাইছা যে এই তলত যিবোৰ সংখ্যা দিয়া আছে, এই সংখ্যাবোৰ ঘন সংখ্যা হ'বলৈ হ'লে বা আমি ঘন সংখ্যা পাবলৈ হ'লে এই সংখ্যাবোৰৰ সৈতে আটাইতকৈ সৰু আমি কি সংখ্যাৰে পূৰণ বা হৰণ কৰিব লাগিব, সেয়া সুধিছে। আৰু যদি তোমালোকে 2 আৰু 3 এই দুটা যদি অংক কৰিব পাৰিছা, তেন্তে তোমালোকে 4 নম্বৰ অংক নিশ্চয় কৰিব পাৰিবাই, যিহেতু 2 আৰু 3ৰ দৰে একেই। ত' কাৰোবাৰ যদি কনফিউজন আছে, তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই যোৱা, তোমালোকে স্পষ্ট হৈ যাবা কেনেকৈ এইখিনি কৰিব লাগিব আমি। চ' প্ৰথম এ নম্বৰত দিয়া আছে 250। চ' 250ৰ প্ৰথম আমি মৌলিক উৎপাদক উলিয়াব লাগিব। 250ৰ মৌলিক উৎপাদক তোমালোকে নিশ্চয় উলিয়াব পাৰিবা। কেনেকৈ উলিয়াবা? এই 250 লিখা, তাৰপিছত ইয়াক প্ৰথমে আমি 2ৰে হৰণ কৰিম। 2 12 গুণ 24, ইয়াত 1 10 হ'ল, 2 5 গুণ 10। তাৰপিছত এইবাৰ 2ৰে নাযাব, ইয়াত যিহেতু শেষত 5 আছে এককৰ ঘৰত, এইবাৰ 5ৰে হৰণ কৰিব লাগিব। 5 2 গুণ 10, 2 25 হ'ল, 5 5 গুণ 25, তাৰপিছত 5 5 গুণ 25। চ' আমি 250ৰ মৌলিক উৎপাদক কি পালোঁ? 2 পাইছোঁ এটা, আৰু 5 আমি 3টা পাইছোঁ। চ' 2 × 5 × 5 × 5 লিখা। চ' ইয়াত আমি 5 3টা পাইছোঁ, কিন্তু 2 আমি 1টা পাইছোঁ। গতিকে ইয়াত আমি কি কৰিব পাৰিম? এই 2টো 2 লিখা, কিন্তু এই 5 3টাক আমি 5 লিখি কিউব লিখিব পাৰিম। 5 কিউব মানে 5 3টা, নহয়নে? চ' ইয়াত আমাৰ এই 2টো বেছিকৈ আছে ইয়াত, গতিকে আমি যদি এই সংখ্যাটোক যদি আমি এই 2ৰে হৰণ কৰোঁ, তেন্তে এই সংখ্যাটো এটা ঘন সংখ্যা হৈ যাব, আমি এটা ঘন সংখ্যা পাম। চ' এতেকে তোমালোকে লিখিবা, 250ক 2ৰে হৰণ কৰিলে এটা ঘন সংখ্যা পাম। চ' নিশ্চয় বুজি পাইছা অংকটো। নেক্সট এইবাৰ বি নম্বৰটো চোৱা। বি নম্বৰ তোমালোকৰ সংখ্যাটো দিয়া আছে 675। চ' 675ৰ প্ৰথমে আমি মৌলিক উৎপাদক উলিয়াম। আমি প্ৰথমে কিহেৰে হৰণ কৰিম? ইয়াক 5ৰে, নহয়, যিহেতু এককৰ ঘৰত 5 আছে। চ' 5ৰে কৰা, 5 1 গুণ 5, ইয়াত 1 17, 5 3 গুণ 15, 2 25, 5 5 গুণ 25, পাঁচেৰে যাব, 5 2 গুণ 10, 5 7 গুণ 35, এইবাৰ 3ৰে হৰণ যাব, 3 9 গুণ 27, 3 3 গুণ 9। চ' আমি ইয়াত কি পালোঁ? আমি ইয়াত 3 3টা পাইছোঁ আৰু 5 2টা পাইছোঁ। চ' এই 5 আৰু 3ৰ ভিতৰত যিহেতু 3 সৰু, সেইবাবে 3 আগতে লিখি লোৱা, 3 3টা লিখি লোৱা, 3 × 3 × 3 × এই 5 2টা লিখা, 5 × 5। এই 3 আমি আগত কিয় লিখিছোঁ? যিহেতু 5তকৈ 3 সৰু, সেইকাৰণে সৰু সংখ্যাটো আগত লিখি তাৰপিছত আমি ডাঙৰটো পিছত লিখিছোঁ।
তোমালোকে এইটো আগতো লিখিব পাৰা একো নাই কিন্তু এনেকৈ লিখিলে দেখিবলৈও ভাল হয় সো এইটো থ্রি তিনটাৰ কাৰণে আমি থ্রি কিউব লিখিলোঁ ইনটু এইটো ফাইভ স্কুৱেৰ হ'ব সো ইয়াত আমি কি দেখা পাইছোঁ যে ইয়াত তিনি তিনিটা আছে কিন্তু ফাইভ কেইটা আছে দুটা আছে ইয়াত যদি আৰু এটা ফাইভ যদি থাকিল হয় তেতিয়াহ'লে আমি এই থ্ৰী যেনেকৈ তিনিটা থ্ৰী থকাৰ বাবে আমি থ্ৰী কিউব লিখিব পাৰিছোঁ তেনেকৈ ইয়াত যদি আৰু এটা ফাইভ থাকিল হয় তেন্তে আমি তিনিটা ফাইভৰ কাৰণে আমি ফাইভ কিউব লিখিব পাৰিলোঁ হয় কিন্তু ইয়াত যিহেতু দুটা ফাইভ আছে সেইকাৰণে আমি ফাইভ স্কুৱাৰ লিখিছোঁ তাৰমানে ইয়াত যদি আৰু এটা ফাইভ থাকিল হয় তেন্তে আমি ফাইভ কিউব লিখিব পাৰিলোঁ হয় তাৰমানে ইয়াত আৰু এটা ফাইভৰ দৰকাৰ আছে তেতিয়া আৰু এটা ফাইভ হ'লে কি হৈ যাব ই এটা ঘন সংখ্যা হৈ যাব অৰ্থাৎ এই ছিক্স হাণ্ড্ৰেড ছেভেণ্টি ফাইভৰ লগত আমি যদি এটা ফাইভ পূৰণ কৰোঁ তেন্তে ই এটা ঘন সংখ্যা হ'ব চ' এতেকৈ লিখা ছিক্স হাণ্ড্ৰেড ছেভেণ্টি ফাইভক পাঁচেৰে পূৰণ কৰিলে এটা ঘন সংখ্যা পাম আচ্ছা যদি এই সংখ্যাটোৱে দি যদি আমাক সুধিল হয় যে এই সংখ্যাটোক কিহেৰে হৰণ কৰিলেই আমি এটা ঘন সংখ্যা পাম কিহেৰে হৰণ কৰিলে যেতিয়া বুলি প্ৰশ্ন দিব তেতিয়াহ'লে আমি এই ফাইভ যি দুটা আছে এই দুটা আমি বাদ দিব লাগিব অৰ্থাৎ ইয়াত আমাৰ পাঁচ পাঁচ গুণ যিটো পঁচিছ পঁচিছেৰে ইয়াক হৰণ কৰিলে কি হ'ব ই এটা ঘন সংখ্যা হ'ব আৰু পূৰণৰ কথাত লিখোঁতে যিহেতু ইয়াত আৰু এটা ফাইভৰ দৰকাৰ হ'ব সেইকাৰণে ফাইভেৰে পূৰণ কৰিলে এটা ঘন সংখ্যা পাম বুলি আমি লিখিছোঁ এইবাৰ নেক্সট চি নম্বৰটো চোৱা চি নম্বৰ তোমালোকৰ দিয়া আছে ওৱান থ্ৰী ছেভেন টু প্ৰথমে আমি মৌলিক উৎপাদকবোৰ উলিয়াই লওঁ বোলা এইটো যিহেতু যুগ্ম সংখ্যা দুয়েৰে হৰণ কৰিব পাৰিম দুই ছয় গুণ বাৰ এক সোতৰ হ'ল দুই আঠ গুণ ষোল্ল এক বাৰ দুই ছয় গুণ বাৰ আকৌ দুয়েৰে যাব দুই তিনি গুণ ছয় দুই চাৰি গুণ আঠ দুই তিনি গুণ ছয় এইবাৰ সাতেৰে যাব সাত চাৰি গুণ আঠাইছ সাত চাৰি গুণ আঠাইছ ইয়াত দুই চাৰি ছয় তেষষ্ঠি সাত ন গুণ তেষষ্ঠি আৰু সাত সাত গুণ হ'ব ঊনপঞ্চাছ চ' আমি মৌলিক উৎপাদকবোৰ কি পালোঁ দুই দুটা পাইছোঁ আৰু সাত তিনিটা পাইছোঁ হয়নে চ' টু ইনটু টু ইনটু ছেভেন ইনটু ছেভেন ইনটু ছেভেন চ' টু স্কুৱাৰ লিখা ইনটু ছেভেন তিনিটা যিহেতু আছে এইটো কিউব হ'ব দুই দুটা থকাৰ কাৰণে স্কুৱাৰ ছেভেন তিনিটা থকাৰ কাৰণে ছেভেন কিউব হৈছে ইয়াত যদি তোমালোকে মন কৰা ইয়াত দুইকেইটা আছে দুটা আছে আৰু এটা যদি দুই থকাহেঁতেন তেন্তে আমি টু কিউব লিখিব পাৰিলোঁ হয় অৰ্থাৎ ইয়াত আৰু এটা দুইৰ প্ৰয়োজন আছে আৰু দুই এটা হ'লে মানে এই সংখ্যাটো এটা ঘন সংখ্যা হৈ যাব অৰ্থাৎ এই সংখ্যাটোৰ লগত দুই এটা পূৰণ কৰিলে ই ঘন সংখ্যা হ'ব এতেকে লিখা ওৱান থ্ৰী ছেভেন টুক দুয়েৰে পূৰণ কৰিলে এটা ঘন সংখ্যা পাম এইবাৰ ডি নম্বৰটো চোৱা ডি নম্বৰত তোমালোকৰ থ্ৰী থাউজেণ্ড দিয়া আছে প্ৰথমতে ইয়াৰ মৌলিক উৎপাদক উলিয়াই লোৱা দুয়েৰে কৰিবলা দুই পোন্ধৰ গুণ ত্ৰিছ এই দুটা শূন্য লিখা আকৌ দুয়েৰে যাব দুই সাত গুণ চৈধ্য দহ দুই পাঁচ গুণ দহ শূন্য আকৌ দুয়েৰে যাব দুই তিনি গুণ ছয় পোন্ধৰ দুই সাত গুণ চৈধ্য দহ দুই পাঁচ গুণ দহ এইবাৰ পাঁচেৰে যাব পাঁচ সাত গুণ পঁয়ত্ৰিছ দুই পঁচিছ পাঁচ পাঁচ গুণ পঁচিছ তাৰপিছত আকৌ পাঁচেৰে যাব পাঁচ এক গুণ পাঁচ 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 গুণ পঁচিছ আৰু পাঁচ তিনি গুণ পোন্ধৰ চ' আমি থ্ৰী থাউজেণ্ডৰ মৌলিক উৎপাদক কি পালোঁ দুই আমি পাইছোঁ তিনিটা পাঁচ পাইছোঁ তিনিটা আৰু তিনি এটা পাইছোঁ চ' টু ইনটু টু ইনটু টু লিখা ইনটু ফাইভ ইনটু ফাইভ ইনটু ফাইভ ইনটু থ্ৰী আমি এটা অকলশৰীয়াকৈ পাইছোঁ চ' প্ৰথম এই তিনিটা দুইৰ বাবে আমি টু কিউব লিখিম ইনটু আৰু এই ফাইভ তিনিটাৰ বাবে আমি ফাইভ কিউব ইনটু এই থ্ৰীটো অকলশৰীয়াকৈ থাকি গ'ল অৰ্থাৎ এই থ্ৰীটো যদি আমি বাদ দিওঁ তেতিয়াহ'লে কি হ'ব এই সংখ্যাটো এটা ঘন সংখ্যা হৈ যাব অৰ্থাৎ এই সংখ্যাটোক আমি যদি তিনিৰে হৰণ কৰোঁ তেন্তে ই এটা ঘন সংখ্যা হ'ব চ' এতেকৈ লিখা তিনি হাজাৰক
তিনিৰে হৰণ কৰিলে এটা ঘনসংখ্যা পাম। আশা কৰিছোঁ তোমালোকে বুজি পাইছা। নেক্সট এবাৰ লাষ্ট ই নম্বৰ চোৱা। ই নম্বৰত তোমালোকৰ এই সংখ্যাটো দিয়া আছে 153664। চ' ইয়াৰ প্ৰথমে মৌলিক উৎপাদকবোৰ উলিয়াই লোৱা। এইটো যিহেতু যুগ্ম সংখ্যা শেষত চাৰি আছে, তো দুয়েৰে যাব। দুই সাত গুণ চৈধ্য, এক তেৰ হ'ল, দুই ছয় গুণ বাৰ, এক ষোল্ল, দুই আঠ গুণ ষোল্ল, দুই তিনি গুণ ছয় আৰু দুই দুই গুণ চাৰি। আকৌ দুয়েৰে যাব, দুই তিনি গুণ ছয়, দুই আঠ গুণ ষোল্ল, দুই চাৰি গুণ আঠ, দুই এক গুণ দুই, বাৰ, দুই ছয় গুণ বাৰ। আকৌ দুয়েৰে যাব, দুই এক গুণ দুই, ওঠৰ, দুই ন গুণ ওঠৰ, দুই দুই গুণ চাৰি, তাৰপিছত দুই শূন্য গুণ শূন্য আৰু দুই আঠ গুণ ষোল্ল। আকৌ দুয়েৰে যাব, দুই ন গুণ ওঠৰ, দুই এক গুণ দুই আৰু দুই চাৰি গুণ আঠ। আকৌ দুয়েৰে যাব, দুই চাৰি গুণ আঠ, এক এঘাৰ, দুই পাঁচ গুণ দহ, দহ দুই পাঁচ গুণ দহ, দুই দুই গুণ চাৰি। নেক্সট আকৌ আমাৰ দুয়েৰে যাব, দুই দুই গুণ চাৰি, দুই দুই গুণ চাৰি, পোন্ধৰ, দুই সাত গুণ চৈধ্য, বাৰ, দুই ছয় গুণ বাৰ। নেক্সট ইয়াত মোৰ এইডোখৰত ভুল হৈছে, ইয়াত ছিক্স হ'ব, তাৰমানে দুই ন গুণ ওঠৰ, এক বাৰ হ'ল, দুই ছয় গুণ বাৰ, দুই শূন্য গুণ শূন্য, দুই চাৰি গুণ আঠ। তাৰপিছত আকৌ দুয়েৰে যাব, দুই চাৰি গুণ আঠ, ষোল্ল। তাৰপিছত এই দুটা লাইন তলত কৰোঁ, দুই চাৰি গুণ আঠ, ষোল্ল, দুই আঠ গুণ ষোল্ল, তাৰপিছত দুই শূন্য গুণ শূন্য আৰু দুই দুগুণ চাৰি। তাৰপিছত আকৌ দুয়েৰে যাব, দুই দুগুণ চাৰি, দুই চাৰি গুণ আঠ, দুই শূন্য গুণ শূন্য, দুই এক গুণ দুই। তাৰপিছত এইবাৰ আমি এক ছেভেনেৰে হৰণ কৰিব লাগিব। সাত তিনি গুণ একৈছ, তিনি ত্ৰিছ, সাত চাৰি গুণ আঠাইছ, দুই একৈছ, সাত তিনি গুণ একৈছ। আকৌ হাতেৰে যাব, সাত চাৰি গুণ আঠাইছ, ইয়াত থাকিলে আমাৰ দুই চাৰি ছয় তেষষ্ঠি, সাত নগুণ তেষষ্ঠি আৰু সাত সাত গুণ হ'ব আমাৰ ঊনপঞ্চাছ। চ' এইটো হ'ল আমাৰ ইয়াৰ মৌলিক উৎপাদক বিশ্লেষণ। চ' আমি কি পালোঁ, টু আমি ইয়াত পাইছোঁ তিনিটা, আৰু এইফালেও আমি এক দুই তিনিটা পাইছোঁ, আৰু ছেভেন আমি এই তিনিটা পাইছোঁ, এই ছেভেনটো অকলশৰে থাকি যাব। চ' আমি লিখিব পাৰিম, টু কিউব ইনটু টু কিউব ইনটু ছেভেন কিউব ইনটু ছেভেন। বুজি পাইছানে, এই যি তিনিটা দুই আছে তাৰ বাবে এইটো প্ৰথম টু কিউব, তাৰপিছতে এক দুই তিনি এই তিনিটা দুইৰ বাবে এইটো টু কিউব, তাৰপিছত এই তিনিটা ছেভেনৰ বাবে ছেভেন কিউব, আৰু এই শেষৰ তলৰ যিটো ছেভেন এইটো এইটো। চ' আমি ইয়াত দেখিলোঁ যে এই তিনিটা আমি কিউবত লিখিব পাৰিছোঁ, কিন্তু ছেভেনটো অকলশৰে থাকি গ'ল। গতিকে আমি যদি এই ছেভেনটো বাদ দি দিওঁ, অৰ্থাৎ যদি এই সংখ্যাটোক আমি ছেভেনেৰে হৰণ কৰোঁ, তেন্তে আমি এটা ঘন সংখ্যা পাম। চ' এতেকে লিখা, 153664ক ছেভেনেৰে হৰণ কৰিলে এটা ঘন সংখ্যা পাম। চ' আশা কৰিছোঁ তোমালোকে বুজি পাইছা অংকখিনি, যে এটা সংখ্যা দিয়া থাকিলে সেই সংখ্যাটোক কিহেৰে হৰণ বা পূৰণ কৰিলে আমি এটা ঘন সংখ্যা পাব পাৰোঁ, তাক আমি কেনেকৈ নিৰ্ণয় কৰোঁ, তোমালোকে তাৰ ধাৰণা নিশ্চয় লাভ কৰিব পাৰিছা। তোমালোকে এইখিনি অলপ প্ৰেক্টিচ কৰিবা, একেবাৰে সহজ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো কেনে পালা? যদি অংকবোৰ বুজি পাইছোঁ বুলি ভাবিছা, তেন্তে ভিডিঅ'টো লাইক এটা কৰি দিয়া, শ্বেয়াৰ কৰি দিয়া তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত, যাতে তেওঁলোকেও ভিডিঅ'টো পায় আৰু অংকবোৰ কৰি ল'ব পাৰে। আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছা আজি, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা, যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা, যিহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ৰ ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয়। লগতে তোমালোকে মোৰ চেনেলটোৰ প্লেলিষ্ট ছেকশ্যন এবাৰ চেক কৰি চাবা, তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লেলিষ্ট ধুনীয়াকৈ কৰা আছে। তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লেলিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ত কৰি ল'ব পাৰিবা। ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছআপ যোগে জনাব পাৰা। মোৰ হোৱাটছআপ নম্বৰ হৈছে 7086681834। আৰু ইয়াৰ নেক্সট ভিডিঅ'ত তোমালোকৰ অনুশীলনী 7.2,
ভিডিও মই লৈ আহিম আৰু তাৰ লিংক তোমালোকে এই ভিডিঅ'ৰ ডিচক্ৰিপশ্যন বক্সত পাই যাবা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ